নামনি অসমৰ বাণিজ্যিক প্ৰধান চহৰ বৰপেটা ৰোড অগ্ৰণী শৈক্ষিক সামাজিক সাংস্কৃতিক স্বেচ্ছাসেৱী সংগঠন ঊনৈশশ পয়সত্তৰ বৰ্ষতে সমাজকৰ্মী অমূল্য বিশ্বাসৰ নেতৃত্বতে স্থাপিত হৈছিল বৰপেটা ৰোড ক্লাব ক্লাবটোৱে এইবাৰ সোণালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিলে এই সোণালী জয়ন্তী বৰ্ষৰ সৈতে সংগতি ৰাখি ক্লাবটোৰ প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে এক বিনামূলীয়াকৈ সমিঅ চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হয় উক্ত শিবিৰত অসম সমিঅ মেডিকেল কলেজৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডাঃ বি চি দাস চিকিৎসা বিষয়া ডাঃ সুদৰ্শন দাস ডাঃ আব্দুল মতিন আহমেদ ডঃ বিশ্বজিত দাসে অংশগ্ৰহণ কৰি প্ৰায় তিনি শতাধিক ৰোগীক স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিভিন্ন ৰোগৰ বিনামূলীয়া ঔষধ পাতিও প্ৰদান কৰে উক্ত চিকিৎসা শিবিৰত ক্লাবটোৰ সভাপতি বাবুলাল মৰ সাধাৰণ সম্পাদক অৰূপ কুমাৰ বায়ন প্রাক্তন সভাপতি ডেভিড লেজাৰ ডাঃ ৰমেন দাস ডাঃ হীৰালাল কৰ্মকাৰকে আদি কৰি ক্লাবৰ বহুকেইগৰাকী বিষয়বে উপস্থিত আছিল প্ৰতিধান যোগ্য যে বৰপেটা ৰোড ক্লাৱে বিশেষকৈ কভিড নাইণ্টিন প্ৰতি বছৰে বানপীড়িত এলেকা ৰাইজক সহায় কৰাৰ উপৰি মাজে সময়ে বিভিন্ন উন্নয়নমূলক কাম কাজো কৰি আহিছে অবিৰতভাৱে ক্লাবত এটা অসমীয় চিকিৎসা শিবিৰ এটা আৰম্ভ হৈছে আৰু এই শিবিৰত বৰপেটা ৰোডৰ উপৰিও আন আন জেগাৰ পৰা ভালেখিনি ৰোগী ইয়ালৈ আহিছে আৰু গুৱাহাটীৰ পৰা আমাৰ এজন অৱসৰপ্ৰাপ্ত সময় অধ্যক্ষ ডক্টৰ ডি চি দাসে ইয়াত কেম্পত ৰোগীসকলক চিকিৎসা আৰম্ভ কৰি আছে আৰু লগতে আমাৰ স্থানীয়ভাৱে আৰু কেইজনমান ডক্তৰো ইয়াত আছে গতিকে এই কেম্পৰ দ্বাৰা আমাৰ চুবুৰীয়া অঞ্চলৰ যিসকল ৰোগ ৰোগী আছে তেওঁলোকৰো উপকৃত হ'ব বুলি আমি আশা কৰিছোঁ আৰু ভৱিষ্যতেও আমি ক্লাবৰ এই সোণালী জয়ন্তী বৰ্ষ উপলক্ষে আয়োজিত কিছুমান কেম্প আমি কৰিম আৰু ইয়াত আঞ্চলিক ৰাইজৰ যি উপকাৰ হ'ব সেইটো আমি আন্তৰিকতাৰে বিশ্বাস কৰিছোঁ আৰু মই এই চেগতে আমাৰ ক্লাবৰ সদস্য শ্ৰীগোপাল চন্দ্ৰ চাহাক এই হোমিঅ'পেথিক শিবিৰটো আয়োজন কৰা যাৰ কাৰণে যি আগবাঢ়ি ল'লে তাৰ কাৰণে মই তেখেতক ধন্যবাদ জনাইছোঁ বৰপেটাৰ ক্লাবত এনেকুৱা সামাজিক অনুষ্ঠান আমি কৰি থাকোঁ আগে পিছে বহু বছৰৰ পৰাই আৰু এইটো এটা মানে অনন্য এটা অনুষ্ঠান হৈছে হোমিঅ' ট্ৰিটমেণ্টৰ বা ডায়েগনচিছৰ যিটো কেম্প ইয়াত আজি কৰা হৈছে অৱসৰপ্ৰাপ্ত এজন হ হোমিঅ'পেথিক কলেজৰ প্ৰিন্সিপাল ইয়াত আহিছে আৰু অন্যান্য ডাক্তৰসকলো আহিছে আৰু ইয়াৰ ফলত আমাৰ স্থানীয় যিখিনি মানুহ আৰু ওচৰ পাজৰৰ গাঁও ভূঞিৰ যিখিনি মানুহ দুখীয়া মানুহ বিশেষকৈ তেওঁলোকে আজি তেওঁলোকৰ অসুখ দেখুৱাবলৈ ইয়াত সমৰ্থ হৈছে আৰু যথেষ্ট লাভৱান হৈছে আৰু আমাৰ ক্লাবৰে সদস্য আৰু এই হোমিঅ'পেথিক মেডিচিনৰ এই জগতখনৰ লগত পৰিচিত তেওঁ ব্যৱসায়ো কৰে এইটো আমাৰ গোপাল চাহা তেখেতে এইটো আয়োজন কৰাত আগভাগ লৈছে তেখেতক আমি তেখেতৰ প্ৰতি আমাৰ কৃতজ্ঞতা আমি জনাইছোঁ ক্লাবৰ তৰফৰ পৰা অসমাদিত্য বৰপেটা